मोरमोर छात्र छात्री आजिर भिडिओ क्लास 9 भूगोल किताबखनर सोशल साइंसर लेसन नम्बर 2 वायुमंडल गठन वायुर चाप और वायु प्रवाह पाठ्यर अतिरिक्त प्रश्न केटामान आलोचना करिम। এই অতিরিক্ত প্রশ্নকিটা তোমালোকৰ বাবে অতি প্ৰয়োজনীয়, গতিকে ভিডিওটো তোমালোকে শেষলৈকে চাই আহিবা, কাৰণ পৰীক্ষাত আহিব পাৰে। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনে হলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি লবা, তেতিয়া মই দিয়া ভিডিওৰ নোটিফিকেশন তোমালোকে কোন প্ৰথমে পাবা। এক নম্বৰ প্ৰশ্নটো লৈছো আমি যে বায়ুমণ্ডল কাক বোলে বা বায়ুমণ্ডলনো কি, এনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে। এক নম্বৰত आमी 21 नम्बर पृष्ठत पाइसिलो एनादर लिखिब पारा जे पृथ्वी पृष्ठर परा किछु उच्चता लय इयार चारियोफाले निरबिच्छिन्न हय गेसीय अवस्थात थका वायुर आवरणटके वायुमंडल बोला हय। बा आमी एनादर लिखिब पारो जे पृथ्वीर चारियोफाले थका वायुर समद्र हइसे वायुमंडल। समग्र आमी एनादर लिखिब पारो किन्तु उपरर तुलमान लगा लिखिबा जे पृथ्वी पृष्ठर परा किछु उच्चता लय इयार चारियोफाले निरबिच्छिन्न भाबे गेसीय अवस्थात थका वायुर आवरणटके वायुमंडल बोले। एखिनि लिखिले हबो। 1 नम्बर तुमलोके पाई जाबा। 2 नम्बर प्रश्न लैसो जे भूपृष्ठर परा किमान उच्चता पर्यन्त वायुमंडल विस्तृत होय आछे। भूपृष्ठर परा आमी थका ठाइखिनिर परा किमान उच्चता मान किमान उपर लय वायुमंडल विस्तृत होय आछे। उत्तरটো হব যে ভূপৃষ্ঠৰ পৰা প্ৰায় আনুমানিক কিন্তু এটো প্ৰায় 10000 কিলোমিটাৰ উচ্চতা পৰ্যন্ত वायुमंडल विस्तृत। 3 नम्बर प्रश्न কিহৰ কাৰণে वायुमंडल পৃথিৱীৰ গাতে লাগি আছে। কিহৰ কাৰণে वायुमंडल পৃথিৱীৰ গাতে লাগি আছে। उत्तरটো হব আমি 21 নম্বৰ বিষয়ত পাইছিল যে মাধ্যাকৰ্ষণ শক্তিৰ বাবে বায়ুমণ্ডল পৃথিৱীৰ গাতে লাগি আছে। 4 নম্বৰ প্ৰশ্নটো লৈছো যে জীৱজগত বা জীৱমণ্ডল নো কি। আমি 22 নম্বৰ বিষয়ত পাইছিল এনেদৰে লিখিবা যে মাটি আৰু পানীৰ লগতে বায়ুমণ্ডলে পৃথিৱীত জীৱৰ সৃষ্টি বিকাশ আৰু বসবাসৰ বাবে এক অনুকূল পৰিৱেশ সৃষ্টি সম্ভৱ কৰিছে, ইয়াকে জীৱজগত বা জীৱমণ্ডল বুলি কোৱা হয়। 5 নম্বৰ প্ৰশ্ন দি ইম্পৰ্টেন্ট হয় যে বায়ুমণ্ডলত থকা গেছৰ মুঠ আয়তনৰ কিমান শতাংশ নাইট্ৰজেন আৰু কিমান শতাংশ অক্সিজেন থাকে। বায়ুমণ্ডলত থকা মুঠ গেছৰ পৰিমাণৰ কিমান শতাংশ নাইট্ৰজেন আৰু কিমান শতাংশ অক্সিজেন থাকে তোমালোকক সুধিছে। আমি কিতাপখনত পাইছিলো 22 নম্বৰ পৃষ্ঠাত যে বায়ুমণ্ডলত থকা মুঠ গেছৰ পৰিমাণৰ 78.08 শতাংশ नाइट्रोजन থাকে আৰু 20.94 শতাংশ অক্সিজেন থাকে। 6 নম্বৰ প্ৰশ্নটো লৈছো যে বায়ুমণ্ডলত থকা গেছৰ মুঠ আয়তনৰ কিমান শতাংশ আৰ্গন থাকে। উত্তৰটো হ'ব যে বায়ুমণ্ডলত থকা গেছৰ মুঠ আয়তনৰ 0.93 শতাংশ আৰ্গন থাকে। তোমালোকে কিতাপখনৰ ভূগোল কিতাপখনৰ 22 নম্বৰ পৃষ্ঠাটো উলিয়াই লবা, তাত দিয়া আছিল গেছ বিলাকৰ নাম। নাইট্ৰজেন, নাইট্ৰজেনৰ ৰাসায়নিক সংকেত কি দিয়া আছে N2 আৰু শতাংশ হিচাপে আয়তন কিমান আছে নাইট্ৰজেনৰ, তাত দিয়া আছে যে 78.08 শতাংশ। ঠিক তেনেদৰে অক্সিজেনৰ ৰাসায়নিক সংকেত হৈছে O2। এইবিলাক মনত ৰাখিবা কাৰণ পিছলৈ তোমালোকৰ এইবিলাকৰ প্ৰয়োজন হ'ব। অক্সিজেনৰ ৰাসায়নিক সংকেত হৈছে O2 আৰু শতাংশ হিচাপে আয়তন আছে 20.94 শতাংশ। আৰ্গনৰ ৰাসায়নিক সংকেত হৈছে Ar আৰু শতাংশ হিচাপে আয়তন আছে 0.93 শতাংশ। ঠিক তেনেদৰে কাৰ্বন ডাই অক্সাইডৰ ৰাসায়নিক সংকেত হৈছে CO2 আৰু শতাংশ হিচাপে আয়তন আছে 0.036 শতাংশ। অন্যান্য গ্যাস যেনে নিয়ন, হিলিয়াম, মিথেন, ক্রিপ্টন, হাইড্রোজেন, জেনন, অজন ইত্যাদি। নিয়নৰ ৰাসায়নিক সংকেত হৈছে Ne, হিলিয়ামৰ হৈছে He, মিথেনৰ হৈছে CH4, ক্ৰিপ্টনৰ হৈছে Kr, হাইড্ৰোজেনৰ হৈছে H2, জেননৰ হৈছে Xe আৰু অজনৰ হৈছে O3। এই অন্যান্য গেছবিলাক লগ লাগি আছে 0.014 শতাংশ। গতিকে এইখিনি তোমালোকে মনত ৰাখিবা। কিতাপখনৰ পৃষ্ঠা নম্বৰ 22ত দিয়া আছে। 7 নম্বৰ প্ৰশ্ন যে আৰ্গন গেছ কি কি কামত ব্যৱহৃত হয় বা কি কি কামত ব্যৱহাৰ কৰা হয় আৰ্গন গেছ। আমি 23 নম্বৰ পৃষ্ঠাত পাইছিলো যে বৈদ্যুতিক বাল্ব প্ৰস্তুতকৰণত, বৈদ্যুতিক বাল্ববিলাক যে আছে সেই বাল্ববিলাক প্ৰস্তুতকৰণত আৰ্গন গেছ ব্যৱহাৰ কৰা হয়, লগতে জ্বালাই কাৰ্য আদিত আৰ্গন গেছ ব্যৱহাৰ কৰা হয়। 8 নম্বৰ প্ৰশ্ন গোলকীয় উত্তাপ বৃদ্ধি বুলিলে কি বুজা। আমি যে গ্লোবেল ওয়ার্মিং বুলি শুনা পাই থাকো বা গোলকীয় উত্তাপ বৃদ্ধি माने नो कि। 23 नम्बर पृष्ठत धुनियाকৈ দিয়া আছে এনেদৰে লিখিব পৰা যে অত্যাধিক জীৱাশ্ম ইন্ধনৰ ব্যৱহাৰ আৰু নিৰ্বননীকৰণৰ ফলত বায়ুমণ্ডলত ক্ৰমান্বয়ে কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বৃদ্ধি পাব ধৰিছে আৰু লগে লগে বায়ুমণ্ডলৰ উষ্ণতাও বৃদ্ধি পাই আহিছে, ইয়াকে গোলকীয় উত্তাপ বৃদ্ধি বোলা হয়। কি আছে, অত্যাধিক জীৱাশ্ম যিবিলাক ইন্ধন আছে পেট্ৰল, ডিজেল আদি অত্যাধিক ব্যৱহাৰ কৰাৰ ফলত লগতে গছ গছনিবিলাক দৰেমতে কটাৰ ফলত বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বৃদ্ধি হৈ দিনক দিনে বৃদ্ধি হৈ আহিছে আৰু কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বৃদ্ধি হৈ অহাৰ লগে লগে বায়ুমণ্ডলৰ যিটো উষ্ণতা উষ্ণতাটো বৃদ্ধি পাই আহিছে সেই কাৰণে ইয়াকে কি কোৱা হয় গোলকীয় উত্তাপ বৃদ্ধি হোৱা বুলি কোৱা হয় বা ইংৰাজীত গ্লোবাল ওয়াৰ্মিং বুলি কোৱা হয়। 9 নম্বৰ প্ৰশ্ন ট্ৰোপোস্ফিয়াৰৰ স্তৰটোৰ ঊৰ্ধ্বসীমাটোৰ নাম কি? ট্ৰোপোস্ফিয়াৰ স্তৰটোৰ ঊৰ্ধ্বসীমাটোৰ নাম হৈছে ট্ৰোপোপজ। 27 নম্বৰ পৃষ্ঠাত দিয়া আছে চিন্দিলবা। 10 নম্বৰ প্ৰশ্ন ট্ৰোপোস্ফিয়াৰ আৰু স্ট্ৰেটোস্ফিয়াৰৰ মাজৰ সীমাটো কি বুলি কোৱা হয়? ট্ৰোপোস্ফিয়াৰ আৰু স্ট্ৰেটোস্ফিয়াৰৰ মাজৰ সীমাটো কোৱা হয় ট্ৰোপোপজ বুলি। 11 নম্বৰ প্ৰশ্ন বায়ুমণ্ডলৰ কোনটো স্তৰে জীৱৰ বাবে ক্ষতিকাৰক অতিবেঙুনীয়া ৰশ্মি শোষণ কৰে? বায়ুমণ্ডলৰ কোনটো স্তৰে অতিবেঙুনীয়া ৰশ্মি শোষণ কৰে যিটো ৰশ্মি আমাৰ জীৱবিলাকৰ বাবে অত্যন্ত ক্ষতিকাৰক। উত্তৰটো হ'ব যে বায়ুমণ্ডলৰ স্ট্ৰেটোস্ফিয়াৰত থকা অজন গেছৰ স্তৰে জীৱৰ বাবে ক্ষতিকাৰক অতিবেঙুনীয়া ৰশ্মি শোষণ কৰে। যদিহে বায়ুমণ্ডলৰ স্ট্ৰেটোস্ফিয়াৰত থকা অজন গেছৰ স্তৰে এই ক্ষতিকাৰক অতিবেঙুনীয়া ৰশ্মিবিলাক শোষণ নকৰিলেহেঁতেন তেন্তে আমি বহুত ডাঙৰ বিপদত পৰিলোহেঁতেন। 12 নম্বৰ প্ৰশ্ন বায়ুমণ্ডলৰ কোনটো স্তৰত অজন গেছ আছে? এইটো ইম্পৰ্টেণ্ট কোৱেশ্চন হয়। বায়ুমণ্ডলৰ স্ট্ৰেটোস্ফিয়াৰ স্তৰটোত অজন গেছ আছে। 13 নম্বৰ প্ৰশ্ন বায়ুমণ্ডলৰ কোনটো স্তৰত মেঘ বৰষুণ আদিৰ নিচিনা বতৰৰ পৰা সকলো ধৰণৰ ক্ৰিয়া কাৰ্য সংঘটিত হয়? কোনটো স্তৰত সংঘটিত হয়? 27 নম্বৰ পৃষ্ঠাত পাইছিলো যে বায়ুমণ্ডলৰ ট্ৰোপোস্ফিয়াৰ স্তৰটোত মেঘ বৰষুণ আদিৰ নিচিনা বতৰৰ যিবিলাক প্ৰায় সকলো ধৰণৰ কাৰ্যই ক্ৰিয়া কাৰ্য তাত সংঘটিত হয় এই স্তৰটোত। 14 নম্বৰ প্ৰশ্ন মেসোস্ফিয়াৰৰ এটা উল্লেখযোগ্য বৈশিষ্ট্য লিখা। মেসোস্ফিয়াৰৰ এটা উল্লেখযোগ্য বৈশিষ্ট্য হৈছে ইয়াৰ উচ্চতা বৃদ্ধিৰ লগে লগে বায়ুৰ উচ্চতা বৃদ্ধি পায়। এইকেইটা তোমালোকে ধুনীয়াকৈ লিখি ল'বা। 15 নম্বৰ প্ৰশ্ন বায়ুৰ চাপ জোখা যন্ত্ৰটোৰ নাম কি? বায়ুৰ যে চাপ জোখে কি কোনটো যন্ত্ৰৰ সহায়ত জোখে? উত্তৰটো হ'ব বায়ুৰ চাপ জোখা যন্ত্ৰটোৰ নাম হৈছে বেৰ'মিটাৰ। 16 নম্বৰ প্ৰশ্ন আজিকালি বায়ুৰ চাপ কি এককত জোখা হয়? আজিকালি বায়ুৰ চাপ কি এককত জোখা হয়? মিলিবাৰ এককত বায়ুৰ চাপ আজিকালি জোখা হয়। 17 নম্বৰ প্ৰশ্ন বেৰোগ্ৰাফ কি? বেৰোগ্ৰাফ আছে বেৰমিটাৰৰ সহায়ত স্বয়ংক্ৰিয়ভাৱে অংকন কৰা চাপ লেখচিত্ৰক বেৰোগ্ৰাফ বোলে বা বেৰোগ্ৰাফ বুলি কোৱা হয়। 19 নম্বৰ প্ৰশ্ন বতাহ কি বা বতাহৰ সংজ্ঞা দিয়া। এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে লিখিবা। 32 নম্বৰ পৃষ্ঠাত ধুনীয়াকৈ দিয়া আছে যে সাধাৰণতে বায়ুমণ্ডলত বায়ু কেতিয়াও একেবাৰে স্থিৰ অৱস্থাত নাথাকে। বায়ুমণ্ডলত বায়ু স্থিৰ অৱস্থাত নাথাকে মানে এঠাইতে নাথাকে। বায়ুৱে গতি কৰিলেই ইয়াক বতাহ বা বায়ু প্ৰবাহ বুলি কোৱা হয়। 20 নম্বৰ প্ৰশ্ন কুৰিওলিছ বল কোনে উদ্ঘাটন কৰিছিলে? 32 নম্বৰ পৃষ্ঠাত পাইছিলো যে 1844 চনত পোনপ্ৰথমে গেছপাৰ্ড ডি কুৰিওলিছ নামৰ ফৰাচী গণিতজ্ঞ এজনে কুৰিওলিছ বল উদ্ঘাটন কৰিছিলে। উদ্ঘাটন কৰিছিলে গেছপাৰ্ড ডি কুৰিওলিছ নামৰ এজন ফৰাচী গণিতজ্ঞ। কিমান চনত? 1844 চনত। 21 নম্বৰ প্ৰশ্ন বতাহৰ সঠিক দিশ নিৰ্ণয় কৰিবলৈ ব্যৱহাৰ কৰা যন্ত্ৰটোৰ নাম কি? উত্তৰটো হ'ব যে বতাহৰ উইণ্ড ভেন নামৰ যন্ত্ৰ এটাৰ সহায়ত বতাহৰ সঠিক দিশ নিৰ্ণয় কৰিবলৈ পাৰি। উইণ্ড ভেন নামৰ যন্ত্ৰ এটাৰ সহায়ত। 22 নম্বৰ প্ৰশ্ন শেষৰ প্ৰশ্নটো হৈছে বতাহৰ গতিবেগ জোখা যন্ত্ৰবিধৰ নাম কি? বতাহৰ গতিবেগ জোখা যন্ত্ৰবিধৰ নাম হৈছে এনিমোমিটাৰ। ঠিক আছে, এইখিনি আছিল আজিৰ এই ভিডিঅ'টো। ইয়াৰে পাঠভিত্তিক প্ৰশ্নটোৰখিনিৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম। আপলোড কৰিলে তোমালোকে তাত ক্লিক কৰি চাব পাৰিবা। লগতে বাকীকেইটা ছাবজেক্টৰ ভিডিঅ' লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, তাত ক্লিক কৰি তোমালোকে চাব পাৰিবা। আৰু কিবা যদি অসুবিধা পোৱা হোৱাটছএপ নম্বৰো দিয়া আছে, মেছেজ কৰি তোমালোকে সুধিব পাৰিবা।